155.8 কিলোমিটাৰ প্ৰতি ঘণ্টা IPLৰ দ্ৰুততম বলাৰ মায়ংক যাদৱ অভিষেক মেচতে অভিলেখ লক্ষ্ণৌ ছুপাৰ জায়েন্টছৰ পেচাৰ 21 বছৰীয়া মায়ংক যাদৱ মায়ংকৰ যাদৰে পঞ্জাৱ কিংছৰ সন্মুখৰ পৰা কাংক্ষিত বিজয় কাঢ়ি অনাই নহয় মায়ংকৰ যাদৱে দৃষ্টি কাঢ়িলে ক্ৰিকেট বিশ্বৰ বিশ্বৰ দ্ৰুততম বলাৰ হিচাপে পৰিচিত ব্ৰেটলি ডেল ষ্টেইনৰ দৰে বলাৰেও একেমুখে কৈ উঠিল অতদিনে ক'ত লুকাই আছিল এই বলিং আশ্চৰ্য যোৱাটো ছেচনত আঘাতপ্ৰাপ্ত হৈ থকা মায়ংক যাদৱক এইবাৰ 20 লাখ টকাত ক্ৰয় কৰিছিল লক্ষ্ণৌ ছুপাৰ জায়েন্টছে দেওবাৰে IPLত অভিষেক ঘটিছিল মায়ংক যাদৱৰ আৰু প্ৰথমখন খেলতে চমক দেখুৱালে মায়ংকে 4 অভাৰত মায়ংক যাদৱৰ 8টা ডেলিভাৰী আছিল প্ৰতি ঘণ্টাত 150 কিলোমিটাৰৰো অধিক বেগৰ প্ৰথমটো অভাৰৰ তৃতীয়টো বলে চুলে প্ৰতি ঘণ্টাত 150 কিলোমিটাৰৰ ঘৰ দ্বিতীয় অভাৰটো মায়ংক যাদৱৰ বাবে যেন আছিল সপোনৰ অভাৰ প্ৰতি ঘণ্টাত 155.8 কিলোমিটাৰ বেগেৰে অভাৰৰ প্ৰথমটো বলেৰেই এই বৰ্ষৰ IPLৰ দ্ৰুততম বলাৰৰ অভিলেখ ৰচিলে মায়ংকে অভাৰটোৰ দ্বিতীয় আৰু পঞ্চম বলটো আছিল প্ৰতি ঘণ্টাত ক্ৰমে 150 কিলোমিটাৰ আৰু 153 কিলোমিটাৰ তৃতীয় অভাৰৰ প্ৰথম দুটা বলেও প্ৰতি ঘণ্টাত 152 আৰু 150 কিলোমিটাৰ বেগেৰে গৰকিলে 150ৰ সীমা চতুৰ্থটো অভাৰত প্ৰথম দ্বিতীয় আৰু পঞ্চম বল এই বল তিনিটাৰ গতিবেগ আছিল প্ৰতি ঘণ্টাত 153, 154 আৰু 152 কিলোমিটাৰ কেৱল দ্ৰুততম বলাৰ হিচাপে অভিলেখ ৰচাই নহয় 4 অভাৰত 27 ৰাণৰ বিনিময়ত 3টা উইকেট দখল কৰিলে মায়ংক যাদৱে মায়ংক যাদৱৰ বলিং যাদুৰেই লক্ষ্ণৌ ছুপাৰ জায়েণ্টছে বান্ধি দিয়া 200 ৰাণৰ লক্ষ্যৰে খেলা পঞ্জাৱ কিংছে 5 উইকেট হেৰুৱাই থমকিল 178 ৰাণত অভিষেক মেচতে মায়ংকে লাভ কৰিলে মেন অব দি মেচ সন্মান বিশ্ব ক্ৰিকেটত প্ৰতি ঘণ্টাত 161.3 কিলোমিটাৰ বেগেৰে দ্ৰুতবেগী বলাৰৰ তালিকাৰ শীৰ্ষত আছে পাকিস্তানৰ শোয়েব আখতাৰ দ্ৰুতবেগী বলাৰৰ 10জনীয়া তালিকাত প্ৰতি ঘণ্টাত 156.4 কিলোমিটাৰ বেগেৰে 9ম স্থানত আছে ভাৰতৰ মহম্মদ শামি কিন্তু 4টা অভাৰত ক্ৰমাগতভাৱে 8টাকৈ বল প্ৰতি ঘণ্টাত 150 কিলোমিটাৰৰ অধিক বেগত ডেলিভাৰীৰে পেচাৰ মায়ংক যাদৱে কৰা বলিঙে ভাৰতীয় ক্ৰিকেটলৈ আনিলে আন এক আশাৰ বতৰা নিউজ ডেস্ক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট